বালিচন্দা, কবি হেম বৰুৱা। হে বিশাল ব্ৰহ্মপুত্ৰ, তোমাৰ বুকুত নিত্যৰতা তৰুণীৰ দৰে কিমান যে পালতৰা নাও, আৰু কত সৰুবৰ ঢৌ পচুৱাৰ বতাহত নাচে, উঠে আৰু মৰে। মৰি ছাই হৈ যায়, তাৰ হিচাপ জানো তুমি ৰাখা, ভূতৰ হিচাপ। হেৰা জতাধৰ, তুমি স্বপ্নভংগ, তোমাৰ পাৰৰ দুয়োকাষে নতুন শ্লোগান তুমি শুনা নাই? মোক ক্ষমা কৰা, লাচিতৰ শ্লোগান মোৰ মনত নাই, তোমাৰ জানো আছে। হেৰা শান্তনুকুল নন্দন, তুমি নুমাত কিয়? তুমি জানা লুইতত নতুন ঢল আকৌ কেতিয়াবা নামিব, নতুন জোৱাৰ দেখা নাই তুমি? তোমাৰ পাৰৰ বালিত কংকালৰ সমদল, কপালত যাৰ নফলিল সোণৰ সুলেং, নগা টেঙাও নপকিল কৰ্দৈয়েকা। বালিচন্দা আৰু শামুকৰ খোলা, সময়ে শিয়াৰে মানুহেও, পৃথিৱীত ৰক্তৃষ্ণতা দিগ বৈ, য'ত তেজ তেল হৈ বয়। এছিয়াৰ আকাশত সগুণৰ সেন চকু থিৰ, তোমাৰ নয়ন জুৰি সোণৰ সপোন পুৰি, কাৰ সগুণৰ নেমিচ অনুপমা বৰুৱাৰ। বুৰঞ্জীৰ মাৰল ঘৰত তেজৰ নিচান, আগন্তুক শ্বহীদৰ মৃত্যু কিম্বা নতুন পৃথিৱীৰ পণ। পুৰণিৰ কামিহাৰত মামৰৰ ছতা, মেজিৰ নিত্যৰতা জুই, জুইত হেনো তীখা জ্বলে ৰঙা হয় তুমি জানা? তাৰ পোহৰত মানুহ মৰে, ভূত হয়, অশৰীৰী আত্মাই জীৱনৰ দলঙত ঘৰ সাজে, দবা কোবাই মাতে উঠা আগবঢ়া, নহবা গৰুৰ দৰে খুচিলেহে খোজ লোৱা, ৰণত বীৰেন্দ্ৰ বুলি হোৱা খ্যাতিমান। নাগাচাকি হিৰোচিমাত ধোঁৱা হোৱা, মানুহৰ অশৰীৰী আত্মাৰ অহা যোৱা, বিজ্ঞান নিমাত নিৰ্বাক, আলি পদূলি পথাৰ সমাৰ, পানী অনা ঘাট, সকলোতে কৰ্মব্যস্ত স্বপ্নভংগ জনতাৰ দল। মানুহৰ মৃত্যু নাই, মৃত্যু মাতোন সিহঁতৰ, সিহঁতৰ চেকা লগা জীৱনৰ, আৰু ভীৰু বৈজ্ঞানিক বেশ্যা দলৰ আত্মা আৰু গাৰ মহৰ। বেশ্যাৰ ৰামায়ণ পাঠ, শিৰত সেন্দুৰৰ তেমি যেন ফুট, জীৱনৰ নামত যি মৰণৰ ৰাজ আলি বান্ধে, জয়দৌল সাজে তাৰ বাবে মৃত্যু কত? মণিৰাম পিয়লিৰ মৃত্যু কত? কনক কুশল আৰু ৰাজঘাটে কথা কয়, নিৰাকাৰ স্বপ্নৰ হিমালয়। হেৰা মহাবাহু, তুমি জানা কত হিমালয়? আমাৰ কাঞ্চনজংঘাত জুই জ্বলে, বৰফত জুই, মেজিৰ জুইতকৈও বহুত তপত।